নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি লক্ষী পূজা মই কেনেকৈনো পাতিলোঁ সেয়ে দেখুৱাব বুলি ভাবিলোঁ আপোনালোকক। আহক চাওঁ তেতিয়াহ'লে মই কিদৰে আয়োজন কৰিলোঁ। পায়সটো প্ৰায় হৈয়ে গৈছে, মোৰ সকলোখিনি যোগাৰ হৈ গৈছে। এতিয়া মই পূজাৰ আৰম্ভণি কৰিম। অলপমান পায়স মই লৈ লৈছোঁ, বাতিতকৈ বঢ়াই দিব লাগিব। এইখিনি থাপনাৰ ওচৰত আগবঢ়াই দিম। এতিয়া মই পূজা ভাগ আৰম্ভ কৰিম। মই যিখিনি জানো সেইদৰে মই কৰি যাম, হয়তো ভুল হ'ব পাৰে, আপোনালোকে সুধৰাই ল'ব। মণিগুটটো যিহেতু সৰু, মই সেইবাবে দেৱী তলত ধুনীয়াকৈ আসন পাতি মই স্থাপিত কৰিম। আপোনালোকে যিহেতু যিখিনি বস্তু মই আগবঢ়াম বুলি ভাবিছোঁ সেইখিনি মণিগুটত নহয়, সেইবাবে মই এনেকৈ কৰিছোঁ। আপোনালোকে চাব, এনেকৈ ৰঙা কাপোৰত দেৱী স্থাপিত কৰিলে খুব ভাল বুলি কয়। মই যিখিনি জানো সেইখিনি মই এনেকৈ কৰিছোঁ, হয়তো ভুল হ'ব পাৰে, আপোনালোকে।
लक्ष्मी नारायण नारायण लक्ष्मी नारायण নমস্তে পুষ্পাঞ্জলি মন্ত্র নমস্তে সর্বদেবনাং বরদাসি হরি প্রিয়া গতিষ্য পপদনাম স্বামী প্রয়াত সদস্য নপরে বন্দে বিষ্ণু প্রিয়াং দেবী দরিদ্র দুঃখ না কিনে ক্ষীর পুত্রকে খবকান্তা বিষ্ণু বক্ষ বিলা কিনে লক্ষ্মী যম ধ্যানর পাখি পানি নাম প্রাণদায়ী দারিদ্র দুঃখ হম মন্ত্রী লক্ষ্মী দেবী নমস্তে শ্রী শ্রী লক্ষ্মী দেবী স্তুত নমতলেক্ষ পূজিতে পূজিতে দেবী কমলে বিষ্ণু বল্লভে যথাক্রম সৃষ্টিরা কৃষ্ণে তব ভবময়ী স্থিরা ঈশ্বরী কমলা লক্ষ্মী শোভা বুদ্ধি হরি প্রিয়া পদ্মা পদ্মালয়া সম্পদ কলা শ্রী পদ্ম ধারিণী রাধবৈতানী নমানী লক্ষ্মী সম্পূজ্য যৎপথে তৈশ্য গৃহে স্থিরা লক্ষ্মী পুত্র জায়াদি
চন্দ্রমুখী রূপধরু বিবাহ বাহরে দাহি কামে থাকো অনল উদরে জয়ন্তী হইয়া ময় জয় দান করো সর্বত্র পূজিতা হয় পূজা নাম ধরো অন্ধকার মাঝে ময় জুহু নাম ধরো দুর্গা নামে বিপন্ন সংকট উদ্ধারো পদ্মামুখী নামে রাখে বিরাজ সুন্দরী কশ্যপ রাখিল নাম দেবী ত্রিপুরারী বিশাখা রাখিল নাম মদন মোহিনী ললিতা রাখিল নাম শ্রীকৃষ্ণ মোহিনী শারদা নামতে মাতে বিশ্বমূর্তি বিশ্বমিত্র মুনি ফলদাত্রী নাম মূর রাখিল জৈমিনী ব্যাসদেবে রাখে নাম বিশ্ব ভবকিনী ভক্তগণে স্মরে মুখ সৌভাগ্য দায়িনী শুভগা মূর নাম রাখে নিশাপতি মালতী নামে মাতে দেবী ভাগবতী গন্ধর্ব আলয় মূর মুখ দায়ী নাম মঙ্গলদায়িনী রূপে পুরা মনস্কাম বিমলা নামত মূর হার্তকী আহ্লাদ বিপদ নাখিনী নামে মাতিলে প্রহ্লাদ সূর্য সুতরা খেরা ভক্তর জননী ভুবন ঈশ্বরী নাম দীলা মন্দাকিনী মুক্তি পয়াদিনী নামে রাখে গ্রহপতি নারায়ণ জায়া মাতে ভৈরবী ভারতী দশরথ রাখে নামে সৌভাগ্য সাধন বিষ্ণু বিয়া নাম মূর রাখিল অর্জুন হিমালয় রাখে নাম বরদা সুন্দরী জ্যোতিগুণ মাতে মুখে মন্দক কন্দরী পূর্ণানন্দময়ী মাতে দেবতী লোচন দুর্গতী নাকিনী নামে মাতে যোগীগণ ভগীরথ রাখে নাম দেবী নিস্তারিণী বেদর কারণে নামে নাম রাখে হিন্দুমণি পরাৎপর নাম মুখ দিলা গ্রহগণ সত্য সনাতনী নাম দিলা বিভীষণ স্বর্ণকান্তি নামে ময় বিদিত ভুবনে কিশোদরী নামে মুখে নারী মুখে নারীগণে ভনে নারায়ণী নাম মূর তোমার সান্নিধ্যে সুখদা নামত মুখ বহু লোকে মানে শ্রীমানর গৃহত দিলা শ্রী নাম আমাকে অসুর ঈশ্বরী নাম দিলা অসুর সমাজে ব্রজ নিবারণী করো ব্রজাঙ্গী বাসানী আশার পূরণে ময় আশা দেবী রানী অষ্টতার নাম ভত নাম হইল সমাপন আর কত নাম জান মোহি নারায়ণ হাস্য করি লক্ষ্মীক কহিলা জনার্দন জীবা পাশ করে তব অষ্টতর হত নাম অতুল বিভব লোভে সেই সুজন তার ঘরে ধনজন্য হইব যে পূরণ রহিব আমার দৃষ্টি তাহার উপরে সকল বিপদে রক্ষা করিব তাহারে ভাদপুষ সত্য আর লক্ষ্মী পূর্ণিমা দিনে তোমার এই মহাত্মার কথা যিজনে শুনে কিংবা দিব্যান্বিতা দিবসে যি ভক্তজনে মনে প্রাণে তব কথা করিব শ্রবণ সংসারত যত সুখ পায় সেইজন অন্তিম লোভে থাকে বৈকুণ্ঠ সদন প্রতি গুরুবারে তোমার যি গৃহে স্মরে সত্য সত্য সর্বসুখ লাভ করে সেই ঘরে শ্রী শ্রী লক্ষ্মীশ্বরী পদ তাৰমানে লক্ষ্মী নারায়ণৰ লগত কথা হব জয় জয় কৃষ্ণ কৃপা ময় দেব হরি মহা মহা পাপী নিষ্ঠরে যাব স্মরি যার লীলা বিভবর নাহি পারা পার হেন কৃষ্ণ পদে করো কোটি নমস্কার গুরুর চরণে মন হিরুগত করি বিপ্র বৈষ্ণবর পদ হৃদয়ত ধরি ব্রাস আর বাল্মীকি প্রভৃতি ঋষি গণ আদ্য গুরু বন্ধুপিতে মাতৃ চরণ সরস্বতী মাক করিও নমস্কার লক্ষ্মী চরিত্র পদ করিও প্রচার যি ঘরতে লক্ষ্মী দেবী সদায় থাক জীবাদেবী জীবাদোষে লক্ষ্মী দেবী গৃহপতে জয় ই হব কথা আবে করিলো বাহা লক্ষ্মী হরি সংবাদে শুনিও সাবধান মেরু পিষ্টে রত্নাসন থাকন্ত সুখিয়া লক্ষ্মী পূজিয়া হরি কৌতুক করিয়া মলা নামে আমাক সর্বলোকে জানে কমলা লক্ষ্মী নাম মূর ভুবনে বাসানে বিষ্ণু ভক্তে পায়ে মুখ বৈষ্ণবী রূপত যোগী মাঝে যোগেশ্বরী বুলি হও খ্যাত পুষ্প মাঝে ভৈল নাম মদমত অপগর্ব করে জীবাজন পুনু পুনু বলে আমি তেজি আহিজন উচিত কচুরি যিটো করয় ভোজন স্নান করি তৈল প্রভু ঘয়ে নিজন অন্ধকারে হুয়ে যিটো তিন্ন সিঙে নখে তাক মই তেজি যিটো মহা হুয়ে বুঝি পাইছো বাবা অন্ধকারে হুয়ে যিটো আন্ধারত মুখ হব নাপায় আর নখেদি এনেকে তিন্ন সিঙিব নাপায় বুঝি পাইছা তিন্ন মানে হল বন এই গছর পাত কিবা কিবি এনেকে এই নখেদি এনেকে সিঙিব নাপায় আর আন্ধারত শুব নাপায় যাক তাক সময়তে যুঁজিটো থাকা মহাদুখে নিজৰ অংগ পিঠিত আপুনি বাদ্য বাৱে সঞ্চিক ধনত যিটো সমূলে উৰায় নিজৰ পুত্ৰ ভাৰ্যাক বঞ্চীয় যিটো হয় নিজৰ পিঠিত নিজে আঙুলি যি বাদি মাৰিব নাপায় বুজিছা আৰু যিটো সঞ্চিত ধন তাৰমানে সমূলি উৰাই মানে নিজলৈকে অলপ নাহাচি পুৰা খৰচ কৰে নিজৰ পুত্ৰ ভাৰ্যাক বঞ্চীয়ে যিটো খায় নিজৰ ল'ৰা ছোৱালীক নিজৰ কন্যাক যিটো এৰি খাই মই সেইবিলাকৰ ঘৰত নাযাওঁ বুলি কৈছোঁ শুনা নাৰায়ণ মই নেযাওঁ তাৰ ঠাই মুখ ভৰি ধোৱা পানী পেলাওঁ দুৱাৰে মুখ আৰু ভৰি ধোৱা পানী পেলাওঁ মুখ আৰু ভৰি ধোৱা মুখত নেথাকতা নেথাকতা হাৰ ঘৰে জানিবা হাৰে উলংগ হৈয়া যিটো কৰে মগত তিতা এখনত বহি যি কৰে ভোজন দক্ষিণ পশ্চিম মুখে যি দন্ত ঘূৰে
ভোজন কৰিব নাপায় খাব নাপায় হ্যাঁ দক্ষিণ পশ্চিম মুখে যি দন্ত বহে সত্য সত্য কওঁ মই নাজানো তাৰ বাহে দক্ষিণৰ ফালে মুখ কৰি যিয়ে দাঁত ব্ৰাছ কৰে মই তাৰ কাষত কোনোদিন নাযাওঁ উত্তৰ পশ্চিম দিশে যি কৰে হয় অন্তাকতে যি মোৰ নোহাই প্ৰিয়জন উত্তৰ আৰু পশ্চিম দিশে যি ধৰণে হেৰি কাম কৰে বয়ে তাৰ ঘৰে মই কেতিয়াও নাযাওঁ সেইটো মোৰ প্ৰিয়জন নহয় বুলি কৈছে আপুনি তুলিয়া পুষ্প পিন্ধে যি তুলিয়ে সন্ধ্যাকালত দিবে নাই দেখো যাৰ ঘৰে এই নিজে যে ফুল লৈ এনেকালে মূৰত পিন্ধে এনেকে পিন্ধিব নাপায় বুলি কৈছে আৰু সন্ধ্যাকালে প্ৰদীপ নেদেখো যাৰ ঘৰে তাৰমানে গধূলি সজ যা যোনে চাকি নিদিয়ে আপুনি চন্দন গৈ যি পিন্ধে ললাতে গুৰুজন নিন্দা কৰি ফুলে হাতে পাতে বাকী বস্ত্ৰ কুৰে সপিন্ধৰে যিটো নৰে নিশ্চয় জানিয়ে মই নাযাওঁ তাৰ ঘৰে যিজনে তাৰমানে গুৰুক নিন্দা কৰে ডাঙৰ মানুহক শিক্ষকক যিজনে বেয়া বুলি বাটে ঘাটে কৈ ফুৰে আৰু বাহী বস্ত্ৰ পিন্ধে সেইজনৰ ঘৰত মই কেতিয়াও নাযাওঁ মাটিত বহিয়া যিটো কলয় ভোজন বাহী মুখে থাকে যিটো নৰ অভাজন মাটিত বহি যিজনে পঢ়ে ভোজন কৰে আৰু বাহী মুখে যিটো থাকে মই তাৰ ঘৰতো নাযাওঁ অতিথি বিমুখ যিটো নিন্দয় কুভাষে পাপ কৰ্মৰত পদ বিত্ত অভিলাষে পঞ্চম পাপতি যিটো বিশ্বঘাত ই ভগতে জুমৰ আমি জানি আপত্তি ক যাৰ ঘৰে থাকে শুদ্ধ পৰাগত গণ সুশীলা মণ্ডলী বুধা ৰমণী ৰতন তাৰ গৃহ অচলা আমাৰ বাস হয় সত্য সত্য কৰো মই কবি নিশ্চয় যিটোজনে ধ্যান বহু বৰ্ণসম দেখে ৰজত প্ৰতীক কৰি কদুলক দেখে আপুনি নেখায় ভক্ষ দ্ৰব্য সমস্তক বিলাই যি থাকে দুখী ভিক্ষু সকলক সকলোকে বোলে যিটো মধুৰ বচন সন্ত সাধু সংগে কৰে সৎ আলাপন ধাৰ্মিক বিনীত সদাচাৰী মৃত্যু হৈ জ্ঞানশীল যিটো পঞ্চ ইন্দ্ৰিয় বিজয়ী বিদ্যাবন্ত যিটো পুৰুষ শুভন এই ভগৱিত আমি জানা নাৰায়ণ উলংগ ৰমণি যিটো নকৰে দৰ্শন আহাৰ কৰে যিটো জনে অল্পক্ষণ দান কৰে আৰু সদা সত্য কথা কয় সেই জানা জানো মোৰ প্ৰিয়তম হয় তাৰমানে কৈছে লক্ষী কাৰ প্ৰিয়তম হয় বুলিবা যিজনে আহাৰ অকণমান খায় বহুত মানে বহুত বস্তু নাখায় বুলি কৈছে বাবা তাৰমানে একেলগে বহুত বস্তু নাখায় তাৰপিছত কৈছে সাধু সংঘৰ সৎ কথা কয় মধুৰ ভাষণ দিয়ে আৰু বিলাই যি থাকে দুখী ভিক্ষুসকলক দুখীয়া ভিক্ষুসকলক যি বিলাই দিয়ে মই তাৰ ঘৰত যাওঁ বুলি কৈছে বিদ্যাবন্ত যিটো পুৰুষ মানে বিদ্যাই বুদ্ধিয়ে যিটো ভাল বুজি পাইছে বা দানো কৰে সদায় সদায় সত্য কথা কয় তাৰমানে যিজনে দান কৰে সদায় সত্য কথা কয় সেইজনে জানা মোৰ প্ৰিয়তম হয় সদা বাস কৰো আমি শৰীৰত আহাৰে ধ্যান ধান্য গৌমহিষ কৰো বিস্তৰ সৰ্বত্ব সন্তোষী যিটো উদ্যোগী যিজন অলপ আহাৰে কৰে অলপ শয়ন অলপ বিহীন বন্ধু প্ৰিয় যিটোজন তাৰ শ্ৰী বিধি আমি কৰো অনুক্ষণ শুনা নাৰায়ণ আৰু কথাৰ নিৰ্ণয় যিটো সুলক্ষণা নাৰী মোৰ প্ৰিয় হয় স্বামী চৰণে সেৱা কৰে যিটোজনী সেই নাৰীৰ প্ৰতিজ্ঞতা সৰ্ব তোমাক ঈশ্বৰে মানি সততে বুজয় সেইমতে নিজে স্বামী পৰ সেইটো নাৰীৰ লক্ষণ নাই স্বামীৰ চৰণে যিটো সেৱা কৰে মই পাপা সেৱা কৰো সেই নাৰী প্ৰতিপদা সৰ্বলক্ষণী তোমাক ঈশ্বৰ মানি যি সততে পূজয় তাৰমানে স্বামীক ঈশ্বৰ মানি যোনে পূজা কৰে সেই নাৰী সততে পূজয় তাৰমানে সেইমতে নিজৰ স্বামী পৰ্দ আৰু নিজৰ গিৰিয়েককে মানে নিজৰ গিৰিয়েককে ভাল বা বেলেগ পুৰুষক নাচায় সেইবিলাক মানে ৰীতিৰোতা সদায় উল্লেখনীয় হৈ গৈছে প্ৰতিব্ৰতা চিৰ কথা শুনা মন দিয়া সংক্ষেপে পঢ়িও কথা কবো বা শুদ্ধ এৰিয়া দেৱতাটো কৰি যিটো নাৰী সত গুণে স্বামী সেৱা কৰে অতি হয় শুদ্ধ মনে স্বামী ইচ্ছা মতে কাৰ্য সততে আচাৰ তাহাৰ শৰীৰ মই থাকো নিৰন্তৰ সকলো দেৱক পূজে যিটো ফল পায় স্বামী সেৱা সতুৰ্থ প্ৰভিক ফল সমুদায় স্বামী বিনে স্থিৰ আৰু নাহিকে দেৱতা স্বৰূপ কহিল প্ৰভু ইটো সত্য কথা শুদ্ধমতী নাৰী যিটো সুন্দৰ বদনি স্বামী সেৱা কৰে যিটো ঘৰৰ সৰণি নাভি সুগম্ভীৰ সমদন্ত পাতি যাৰ সদা শুনা স্বৰূপ আমি কৰি তাহাৰ ভূধনক সদা যিটো কৰে উপকাৰ ধনসান্য সম্পদ মিলাও আমি তাৰ স্বামী চৰণে সেৱা স্বভাৱ যাহাৰ সেই লক্ষণী নাৰী জানিবা আমাৰ শুক্ল বস্ত্ৰ পৰিধান শুভ অভিলাষী গোপন্য কাপোৰ লভাষী দীৰ্ঘী সৰ্বকালে পতিব্ৰতা হয় যিটো নাৰী দুয়ো কুল নিষ্ঠাৰিলে তৰি লওক আপুনি স্বামীৰ বচন পালে সেই সুভাগিনী সেই নাৰীৰ পাশে মই থাকো আপুনি হস্ত পদাৰংগ নপচন্দ নিৰমল আমাৰ লক্ষ্য জানিবা জানিবা সকল নাভি গম্ভীৰা যাৰ সমদন্ত কান্তি তাহাৰ শৰীৰ আমি সদা সচাৰন্তী
ললিত গদিত অঙ্গ কোমল লোচন ইহব বর্ধিত মুখ মরাগমন গুরবর্ণা মৃদুমিত ভাগিনী বিমলা মধ্য ঘৃণা দয়াবতী পূর্বত্র সুশীলা ই হব লক্ষণে সেই নারী জন্ম ধরে সর্বক্ষণে থাকো আমি তাহার পরিরে স্বামীক ভকতি সদা যি নারী করয় যেবি যেহি জীবা বাঞ্ছে মুত হব হিত হয় হেন মহারমণির থাকয় যার ঘরে সর্বক্ষণ থাকো মই তাহার মন্দিরে ধনভূত হয়ে তার সর্বত্র কল্যাণ সদা আমি সন্তুষ্ট হর তার হিত মানত ইটো হব সুলক্ষণা নারী অতিরেখ সুলক্ষণা চির কথা শুনিলে প্রত্যেক সুলক্ষণী নারীর এবার কথা কব কোনকে নিবা উচ্চল কপাল যার বিরল দর্শন সেইজনীক মই তেজো বিহবক্ষণেই কপাল ডাঙায় বাবা যে এনেকুৱা হৈছিলে সেনেকুৱা নারী সুলক্ষণী বুলি কৈছে পিঙ্গল নয়ন যার পিঙ্গতা কেশ পিঙ্গল নয়ন মানে মানে পিতল চকুৱা যার আর পিঙ্গতা মানে কেঁকুৰা কেঁকুৰি কেশ চুলি যার কেঁকুৰা কেঁকুৰি কেঁকুৰা কেঁকুৰি যা চুলি আর মানে এই পিঙ্গল নয়ন যার পিতল চকুৱা সেইবিলাক সুলক্ষণী নারী বুলি কৈছে পাওয়ে পাওয়ে ভয়ে যেটো সুলক্ষণ দেখ তাৰমানে ভৰিয়ে ভৰিয়ে মাটি গুচাই দিয়ে যে সেই নারী জন বড় অতি সুলক্ষণী সত্য সত্য কহময় স্বরূপ কাহিনী স্বামীর বচন যার নলয় মানে এই নারী সুলক্ষণী তার অনুক্ষণে কর্ণর বাহিরে যার দুটো ফুটারতে কর্ণর বাড়ি যার দুটাক বাদে বেশিকে ফুটা থাকে সেইটো সুলক্ষণী বুলি কৈছে সেই নারী ভয়ে জানো অবশ্য মন্দ গন্ধ স্থূল ফুল যার উর্ধ দুষ্ঠন সেই নারী কুলক্ষণী জানা নারায়ণ সেই নারী পাপমতী জানা নিশ স্বামী সমন্ধিত যার শান্ত নিশিত বস্ত্র অলংকারে হব বিদ্যুপিত হইয়া স্বামীক তেজিয়া পর পুরুষ হব পায়া স্বামীক তেজিয়া পর পুরুষ রম নিজের গিয়া এই যিনি আমার পুরুষক মানে হেৰি করে বেশি গুরুত্বতে ভাব পায় সেইবিলাক কুলক্ষণী নারী তাইৰ বাসে নাযাওঁ মই দেখি কুলক্ষণ স্বামীৰ বেকৰ নাথাই কৰ জীৱা জাৰি তাই কন্তে যো জানা প্রভু চক্রধারী বঞ্চিতে শরণ যার সতস্বতী ফুটে সেই স্থির পরশে স্বামীর আয়ুষ জুটে তারমানে এই ভরিত যার সতস্বতী ফুটে খোজ কাড়িলে শব্দ হয় বহুত সেইবিলাকর স্বামীর আয়ুষ জুটে বুলি যায় পাওয়া জল দিলে যার শরণ শুকাই যায় অবশ্যই বিধবা হয় দুর্গবা থানায় যার ভরি পানি দিয়ে লগে লগে শুকাই যায় তারমানে বিধবা হয় ফালে বুলি কৈছে তলুয়ার তলে যার হুয়ে ফাল রেখা সেই লক্ষণী নাহি নাপায় লোক দেখা লক্ষী কেতিয়াও দেখা নাপায় যার হাতত তলুয়াত ফাল রেখা থাকে খরমিয়া ভরি যার কুটকুড়াকে ধরোহা কঙ্কাল তার নয় নপরে খরমিয়া ভরি মানে খরমর নিচিনা ভরি ডাঙ ভরি মাজর পরাই এনেকুৱা ডাঙ খাই থাকে আর কুটকুড়াকে কেঁকুড়া মানে চুলি ধরোহা কঙ্কাল বিরাট ডাঙর কঙ্কাল আর কেরা নয়ন মানে কেরা চকু সেইবিলাক সুলক্ষণী নাৰী ৰোগ কপিলী ৰমণী বহুলোকী অলোমিকা পূৰ্ণক্ষণ ৰোগিনী বেচা নক্ষত্ৰ নামিকা তোমাতো কহিলো প্ৰভু সকলো কাহিনী হব লক্ষণে জানা নাৰী বিলক্ষণী আৰু শুনা আমাৰ বসতি নাৰায়ণ সৰোবৰে বিকপিত কমল কানন আমলক্ষী ভিক্ষা আৰু দিব পুষ্পকণে আলস্য ৰহিত সত্য পৰায়ণ জনে সংসৰত্ন শুক্ল অৱস্থে আৰু সুময়ত নিত্য গীত বাদ্য যথা হৈ হৰিব বিৰত মহাসতী প্ৰতিব্ৰতা নাৰী যিটোজনী ভৱ থাকোতাৰ সত্য কহিলো কাহিনী ভাঙিলো তোমাৰ মোৰ কথা সমুদায় অপৰাধক সেমি তজু পাৱে দিয়া খাই তজুপদে হবে কথা কহিলো বিৱৰী বিষ্ণু বোলে আৰু কিছু কহিয়া সুন্দৰী লক্ষ্মী গদতী প্ৰভু শুনাম নাৰায়ণ আকাশৰ তাৰাৰে তাৰা যিটো কৰে গণন পৃথিৱীৰ ঢোলা যত কৰে শুনিবাক নেতে বেশে লক্ষীৰ পদ পাৰে দেৱী বাপ নাপিতৰ গৃহে গৈ সৌৰ কৰ্ম কৰে আশু কমনিশ্বৰ দেৱ তাৰ শ্ৰী কৰে আৰু এক কথা শুনা জনাৰো ন যে হি দিবা যিবা বস্তু নিষিদ্ধ ভোজন প্ৰতিপদে এইখিনি বহুত জানবালা কথা দেই শুনবি প্ৰতিপদে কুষ্মান্ত ভোজন ধনক্ষয় হয় দ্বিতীয়তে আলু কচু বিহতিবাদ হয় তাৰমানে প্ৰতিপদ দ্বিতীয়া তৃতীয়া বুলি যে আমাৰ যিবিলাক দিন আছে এই প্ৰতিপদত কুষ্মান্ত মানে কোমোৰা কোমোৰা খালে ধন ক্ষয় হয় বুলি কৈছে আৰু দ্বিতীয়াত আলু আৰু কচু খালে বিহতি বা তাৰমানে বিষ বেমাৰ হয় তৃতীয়া তৃতীয়াত পতল ভোজন চকু ফুল হয় চকুৰ সুখ হয় পতল খালে তৃতীয়া চতুৰ্থীত মূলা খালে ধনৰ নিৰ্মূলন পঞ্চমীত শ্ৰীফল খালে কলংক জানে চতুৰ্থীত মূলা খালে ধন ক্ষয় হয় আৰু পঞ্চমীত নষ্ট হয় মানে পইচাৰ বহুত খৰচ হয় আৰু পঞ্চমীত শ্ৰীফল খালে কলংক জানে শ্ৰীফল মানে মই যে কৈছিলো নাৰিকল কালি যে ভাজি কৈছিলো শ্ৰীফল মানে কলংক জানে পঞ্চমীত যদি নাৰিকল খায় তেতিয়া কলংক আহে ষষ্ঠীত লৱণ খালে ব্যাধি লাগে হয় সপ্তমীত তাল খালে যাবে নোযোৱাই এই ষষ্ঠীত লৱণ মানে নিমখ খালে ব্যাধি লাগে মানে বেমাৰ আজাৰবিলাক থাকে সপ্তমীত তাল ফল খালে নোযোৱাই তাৰমানে সপ্তমীত তাল ফল খাব নাপায় অষ্টমীত লাউ খালে নানা ৰোগ হয় নৱমীত কল খালে গোমাংসৰ সম হয় অষ্টমীত লাউ খালে বেমাৰ হয় নৱমীত কল খালে মানে গৰু মাংসৰ নিচিনা সন্মান হয় বুলি কৈছে দশমীত কেৰালা খালে ব্যাধি যোগ হয় একাদশীত অন্ন খালে স্বৰ্গক নাযায় সেইকাৰণে একাদশীত যি লগন দি মানুহে একাদশীত অন্ন খাব নাপায় দ্বাদশীত তিয় খালে ব্যাধি যোগ হয় ত্ৰয়োদশীত তিথিত
বর্জিত পুরোহি হাতর যদি পুরোহি খাব না লাগে চতুর যোগীত মরা নিখে তো খাই বা কো অমাবস্যা তিথি মাছ মাংস না খায় বুঝি হয়েছে চতুর যোগীত মরা মরা বস্তু খাব না পায় আর অমাবস্যা তিথি কেতিয়াও মাছ মাংস খাব না পায় বুঝি হয়েছে মহাপাপ হয় যেটো নরকে পাইব এইবিলাক যিবিলাক পড়ে সেইবিলাক মহাপাপ হয় আর নরকত যায় বুলি কৈছে এই হব নিষিদ্ধ বস্তু খাইবা যিবা জন তেওঁলোকে তেজো মই জানা নাৰায়ণ ঈশ্বৰ কৰি লক্ষী কেতিয়াও সেইজন ঘৰত না হবলৈ হৈছে শুনা প্ৰভু তোমাক যিজন ভক্তি কৰে বিনা দানে যি বিনা যজ্ঞ তুমি আমাৰ তাৰে তুষ্ট আমি তাৰে তোমাক পূজয় যিটো কৰিবা সন্তোষ তাৰ কোনো কালে নধৰো মধুষ কহিলো তোমাক প্ৰভু ইটো কথা চয় আকৌ যিটো শ্ৰদ্ধা কৰি গাঁৱে বা শুনয় তোমাৰ প্ৰসাদে তাৰে বাৰ হৈ আয়ুষ যশ নিতে বাঢ়ি যাইব পৰম সন্তোষ বুদ্ধি হয় ধন ধন্য পুত্ৰ পৰম সম্পদ লগিবে পৰম সুখ অন্তে মুক্তি পদ শুনা নৰ নাৰী ইটো কথা মনোহৰ লক্ষী হৰি সংবাদ অতি গুৰুতৰ ইয়াৰ চৱনে মিলে ভুকুতি মুকুতি ৰাম সৰস্বতী পদ বন্ধে নিবদতি লক্ষীৰ চৰিত্ৰ কথা শুনা মন কৰি বাঢ়িবে সম্পদ মুখ দুৰ্গতি নিষ্টৰি লক্ষীৰ পৰম কথা শুনি মন কৰি বাঢ়িব সম্পদৰ দুৰ্গতি নিষ্টাৰি যিবা এই বাঞ্চে তাক লভিবা নিশ্চয় লক্ষ্মীৰ বচন ইটো অনাথ্যায় নহয় যাৰ গৃহে থাকে ইটো পুষ্ট ৰতন যিটো নৰে শুনে ভনে আৰু অনুক্ষণ তিহন্যা পৰয় যিটো অতি শুদ্ধমতী লক্ষ্মী নাৰায়ণ তুষ্ট ভক্ত তাৰপতি তাৰ গৃহে কোনো কালে বিহীনী নহয় পুত্ৰ ভাজ্যাসমে সদা সন্তোষে সঞ্জয় হেন জানি নৰ লোকে এৰি আন কাম লক্ষ্মী নাৰায়ণ স্মৰি বোলা ৰাম ৰাম এইখিনি হল লক্ষী চৰিত্ৰ বুজি পাইছা ভগা লক্ষী চৰিত্ৰ শুনিলে সদায় ভালে থাকে সেইখন এখন পুথি ঘৰত থাকিলে বহুত ভাল বুলি কৈছে তাৰপিছত তি সন্ধ্যা পঢ়িলে অতি উদ্যমতি হয় বুলি কৈছে বিঘিনীবিলাক কমি থাকে বুলি কৈছে আৰু লক্ষ্মী নাৰায়ণ সন্তুষ্ট হয় বুলি কৈছে এই এখন পুথি যোনে শুনে বা পঢ়ে তাৰ কাৰণে বহুত ভাল বুলি কৈছে পৰম সুখ পাব লগিবে পৰম সুখ অন্তিম মুক্তি পদ ভালদৰে মুক্তি পাব বুলি কৈছে বাঢ়িবে সম্পদ দুৰ্গতি নিষ্ঠৰি হয় দুৰ্গতি মানে মানে দুখ প্ৰণামহো আদি গুৰু পিতৃ মাতৃ চৰণ সৰস্বতী মাতৃক শত নমস্কাৰ কৰো ঐশ্বৰ্য আই লক্ষ্মী চৰণত ধৰো পাচালী প্ৰবন্ধে কৰি আব্যাখ্যান লক্ষ্মী হৰি সংবাদ শুনি সাৱধান বসন্ত পূৰ্ণিমা ৰাতি এহেলা প্ৰকাশ চন্দ্ৰ কিৰণে ভাহে নিৰ্মল আকাশ মন্দ মন্দ বৈ আছে মলয় প্ৰৱণ চুৰিতল গৈ আছে এই ত্ৰিভুৱন এহেন বসন্ত কালে বৈকুণ্ঠ ভুৱনে লক্ষ্মী নাৰায়ণ আছে বহি ভিঙাখনে তাৰমানে কোন কেনেকে লক্ষ্মী দেৱীয়ে আৰু নাৰায়ণে এই কথাবিলাক ক'লে কেনেকে বহি আছিল পূৰ্ণিমা ৰাতি চন্দ্ৰ কিৰণত মনমত্ত হৈ এহেন বৈকুণ্ঠ বৈকুণ্ঠ ভুৱনে লক্ষী নাৰায়ণ বহি আছে সিংহাসনে বুজি পাইছে বাবা সিংহাসনত বহি আছে লক্ষী নাৰায়ণ অহে লক্ষ্মী দেৱীৰ প্ৰতি তেবে নাৰায়ণ কমল নয়নী দেৱী শুনা আমাৰ বচন এইবাৰ নাৰায়ণে কব লক্ষ্মী দেৱী বুজি পাইছা সেইবাৰ কৈছিল লক্ষ্মী দেৱীয়ে নাৰায়ণক এইবাৰ নাৰায়ণে কব সৰ্বলোকে কহা তুমি সৌভাগ্যদায়িনী সেয়ে তোৱা নামত তিলোক পাবনি জগতৰ হেতু তুম ব্যাকুলিত মন ক্ষুধা দুখ শোকে চিন্তে মত্যবাসী গণ সম্পদ ৰূপিনী তুমি নাৰায়ণী দয়া কৰি ৰক্ষা কৰা এদিশে ধৰণী মোৰ অচিজয়িত এই যত চৰাচৰ অন্ন ভাষে মৰে হবে দুখ লাগে বৰ এতেকে কহিলে যাবে নাক দেৱ নাৰায়ণ ধীৰে ধীৰে লক্ষ্মী দেৱী বুলিয়া বচন তাৰমানে নাৰায়ণে সুধিছে এই যে মানুহবিলাক ইমান দুখ পায় মত্য ক্ষুধা ভোকত দুখ শোকে চিন্তে মত্যবাসী গণ থাকে তুমিতো সম্পদৰ ৰূপী তুমি নাৰায়ণী দয়া কৰি সিহঁতক ৰক্ষা কৰিবৰ বাবে কিহৰ কাৰণে সিহঁতে মানে ইমান অভাৱ পায় কিয় এনেকে থাকে তাৰমানে লক্ষ্মী দেৱী সুধিছে আৰু নাৰায়ণে তেতিয়া ধুনীয়াকে ধীৰে ধীৰে লাহে লাহে লক্ষ্মী দেৱীয়ে বুলিলা কচন সদায় মই দুখী মত্যবাসীৰ কাৰণে মই সদায় মত্যবাসীৰ কাৰণে দুখত থাকো বুলি কৈছে কোৱা প্ৰভু কিভাৱে কৰো দুখ নিবাৰণ কেনেকে মই দুখ নিবাৰণ কৰোঁ কোৱাচোন মোক বুলি অনাচাৰ পূৰ্ণ ইহালা সকাল ভুৱন নিজ কৰ্ম ফলে পায় দুখ নৰ লাগিব লগাইছে কৈছে পৃথিৱীৰ যিমান মানুহে দুখ পায় নিজ কৰ্ম ফলত দুখ পায় বুলি কৈছে বুজি পাইছে বাবা আমাৰ মানুহ পৃথিৱীৰ মানুহবিলাকে যিমান দুখ পায় যিমান কষ্ট পাইছা তোমাৰ নিজৰ কৰ্ম ফল বুলি কৈছে বুজি পাইছা পানীখিনি পেলাই থৈ গৈছে তুমি তাৰ ওপৰত দি গৈছা গতিকে তুমি পানীখিনি পেলাব কাৰণে পন্দি তুমি বুজি পাইছানে তোমাৰে দুখ তাৰমানে তুমি পানীখিনি পেলাব নালাগিছে সেনেকুৱা কথাটো
অনাচারপূর্ণ হইলা সকল সুবন নিজ কর্ম ফল ফল পায়ে দুখনর নর নারীগণ, পাপপুণ্য হই আছে সমস্ত ধরণী, মৃত্যবাসী পায়ে দুঃখ আপনা আপনি, লক্ষীর বচন শুনি দেব চক্রপাণী, বিষাদিত মনে কহে সকরুণ বাণী, পুয়া দেবী সত্য কৰি স্বৰূপ কথন, কি কৰিলে সুখী হব মৃত্যবাসীগণ। এই মৃত্যবাসী যে মানে দুখত থাকে, কি কৰিলে তাহলে সুখ পাব, কি উপায় আছে নো এইবিলাকক সুধিছে। পুয়া দেবী মোৰ আগে হবে বিবরণ, কোন স্থানে হুয়ে তোমাৰ আগমন, ৰহি এই সময়ত নাৰদ আহি গৈলা উপস্থিত, যথাতে আছে নাৰায়ণ লক্ষ্মীৰ সহিত। যেতিয়া লক্ষ্মীদেৱী আৰু নাৰায়ণ বহি আছিল, তেতিয়া আহি সেইখিনি সময়ত যে নাৰায়ণে লক্ষ্মীদেৱীক সুধিছিল কি কৰিলে মৃত্যবাসীয়ে সুখ পাব, তেতিয়া সেইখিনি সময়তে নাৰায়ণ আহি উপস্থিত হ'ল। নাৰায়ণে বোলে শুনা জগতৰ আই, কি কাৰণে মৃত্যবাসী বৰ দুখ পায়। আকৌ নাৰায়ণে কি নাৰদেও আহি লক্ষ্মীদেৱী সেইটো কথাই সুধিলে, কিয় মৃত্যবাসীয়ে ইমান দুখ পায়, কি কৰিলে মানে প্ৰতিকাৰ পাব এনেকৈ সুধিছে। অনাচাৰপূৰ্ণ হৈ আছে সমগ্ৰ ধৰণী, সেই দুখ পায় মৃত্যবাসী নৰ নাৰী, জীৱামতে হৈবে শান্তি এহি যে ধৰাত, অসময় সেই কথা দূৰ আগত, অহংকাৰপূৰ্ণ হব নৰ নাৰী গণ, অনাচাৰে থাকে ৰত সদা হব ক্ষণ, কদাপিতো নামানে শাস্ত্ৰ বিচাৰ, নিজৰ ধৰ্ম মাথো কৰিছে পৰিহাৰ। বুজিছা, অহংকাৰ কৰি থাকে আমাৰ পৃথিৱীৰ মানুহবিলাকে, ধৰিত্ৰী মানুহবিলাকে, আমাৰ পৃথিৱীৰ যিবিলাকে বাস কৰে বহুত অহংকাৰ কৰি থাকে নৰ নাৰী গণ, অনাচাৰে থাকে ৰত সদা সৰ্বক্ষণ, কদাপি নামানে শাস্ত্ৰ বিচাৰ, শাস্ত্ৰ ধৰ্মবিলাক নামানে নিজৰ মতে চলে, নিজৰ ধৰ্ম মাথো কৰিয়ে পৰিহাৰ, নিজৰ মতে চলে, ধৰ্ম কোনো কথা নামানে, শ্ৰদ্ধা নকৰে নৰ নাৰী গণ, নকৰে কোনোদিনে দেৱতা পূজন, সন্ধ্যাকালে প্ৰতীক নিজয় কৰে, কোনোদিন দেৱতা পূজা নকৰে, সেইবিলাকে দুখ পায় বুলি কৈছে। যিবিলাকে চাকি বন্তি নিদিয়ে সেইবিলাকে দুখ পায়। দেৱজিত দিছে ভক্তি নাই অলপো অন্তৰে, লক্ষ্মীদেৱী কহে মনে দিয়া বৰছ বনে, কোনো কোনো স্থানে মোৰ হয় আগমন, শুনা বাচ্চা দেৱ ঋষি ব্ৰহ্মৰ নন্দন, নাৰীৰ কৰ্তব্য মই কৰোঁ সুবৰ্ণন, গুৰুক প্ৰণামী নিজ পোৱা শয্যা এৰি, পাতকালে উঠয় যে সুলক্ষণা নাৰী, মাৰ্জনীৰে মাৰ্জন কৰি ঘৰ বাট, গোবৰ পানী শুদ্ধ কৰি বতাহাত, মোচা মোচা কৰি ঘৰ দুৱাৰে সকল, ভোজন পাত্ৰ পখালিবোৰ যি আছে আছে যিসকল, স্নান কৰি বাহী বস্ত্ৰ জলযুক্ত কৰি পৰিষ্কাৰ ধৌত বস্ত্ৰ পৰিধান কৰি, তাৰমানে কৈছে মাৰ্জনীৰে মাৰি মানে ঝাৰু চাৰু ধুনীয়াকৈ কৰি ঘৰ বাট সাৰি গোবৰ পানী ছটিয়াই মোচা মোচা কৰি ঘৰ দুৱাৰ ভোজন পাত্ৰ পখালি মানে বাহী বাচন ধুব দিছে, স্নান কৰি বাহী বস্ত্ৰ ধুব দিছে, পৰিষ্কাৰ পৰিষ্কাৰ পৰিচ্ছন্নতা থকা কাপোৰ পিন্ধিব দিছে, আৰু শুদ্ধ স্থানে পূজে আমাৰ চৰণ, আৰু তেতিয়া তাৰপিছত গা পা ধুই দি লক্ষীৰ চৰণত পূজা মানে সেৱা কৰিব দিছে, চাকি দিব দিছে। সেই নাৰী প্ৰিয় মোৰ জানা নাৰায়ণ, সেই যদি নাৰীয়ে মোৰ প্ৰিয় বুলি কৈছে, দেৱতা সমানে যে স্বামীজীজন, সেই নাৰী প্ৰিয় মোৰ সহিলো বচন, গুৰুজন সতি যাৰ অচলা ভকতি, প্ৰতিভতা নাৰী সেই বিলক্ষণা সতি, মন্দিৰত তুলসী তলে লেপা মোচা কৰি প্ৰণামী মই গুৰুজনে মনে ভক্তি কৰি, শুদ্ধাচাৰে ৰন্ধন কৰি বা ভাল মতে কৰাবে ভোজন সকলো শুদ্ধচিতে, হাঁহি মুখে সকলোকে সন্তুষ্ট কৰিব, সৰ্বশেষে নিজে গৈ ভোজন কৰিব, ভিক্ষাৰী অতিথিক মধুৰ বচনে সমৰ্থ অনুসৰি দিবে নিশ্চিত ভাষণে, তাৰমানে কৈছে হাঁহি মুখে চবকে মানে ভোজন কৰিব দিছে, ভালকে খোৱা লোৱা দিব দিছে, আৰু শেষত নিজে খাব দিছে, ভিক্ষাৰীৰ অতিথিক ধুনীয়াকে মধুৰ ভাষণ ক'ব দিছে, আৰু সমৰ্থ অনুসৰি সুমিষ্ট ভাষণে, তাৰমানে যদিও বস্তু দিবলৈ তোমাৰ নাই, তুমি ধুনীয়াকে তেওঁ কৈ কথা কৰিছে সুমিষ্ট ভাষণে, মানে ভালকে কৈ দিব যাতে মানুহজনে বুজে তোমাৰো যে নাই, ধীৰে ধীৰে গতি আৰু কথা মধুৰ ভাকিনি, কপালত সিন্দুৰৰ পোত জানিবা লক্ষণী, অফুল্য বদঞ্জাৰ সৰ্বপোৱাখিনি, যি হ এই হব লক্ষণ মূৰ শুনা চক্ৰপাণী, স্বামীৰ মংগল কামী যি নাৰী হয়, মানে যিজনে গিৰিয়কৰ মংগল কামনা কৰে, মইতো সদায় কৰোঁ কথা নহয় বুলি, সদা সত্য আচৰণ সদা সদা সত্য কথা কয় পৰপুৰুষকৰ যিটো পিতৃৰণ দেখে, তাৰমানে সদায় সত্য কথা ক'ব যে আৰু যিটো বেলেগৰ পুৰুষ যিজন বেলেগৰ গিৰিয়েক হয় সেইজন সদায় পিতৃৰ নিচিনা বা ভাতৃৰ নিচিনা নিজৰ ঘৰৰ পৰিয়ালৰ নিচিনা হৈ গৈছে, পৰদব্যক যিটো লুষ্ট যেন ভাৱে নাভি সুগভীৰ আৰু সহাস জগদন, সুবেশা সুৰে সুদীৰ্ঘকে সি মৰাল গামিনী, দয়াৱতী নম্ৰ ভাষী অতি মনোৰমা, ই হব লক্ষণা নাৰী জানা মূৰ সমা, এই ৰঙা হস্ত্ৰপদ মধ্য ক্ষীণা অনুৰূপা, জানা সেই নাৰী আমাৰ স্বৰূপা, সেই নাৰী ধন ধান্য অতি ভাগ্যৱতী, অচলা হৈবা থাকো তাহাৰ ভকতি, লক্ষ্মীক সম্বন্ধী বৌ সোধে প্ৰভু নাৰায়ণ, কিবা নাৰী পুৰুষক তুমি কৰা বৰ্জন, নাৰায়ণে আগে পুনৰ লক্ষ্মী বোলে বাণী, যি কুলক্ষণা নাৰী তেজু চক্ৰবাণী,
কুটকুৰা এহজাৰ উদস্থন হেই নাৰী হয় প্ৰভু আমাৰ বৰ্জন কদাখাৰ বেহজাৰ মলিন বদন হেই নাৰী হয় প্ৰভু আমাৰ বৰ্জন স্বামী এৰিয়া কৰ পৰ পুৰুষ কমন সত্য সত্য মন্তাইকন তাৰ্য নাৰায়ণ অচি যিজনী নাৰী যিজনী নাৰীয়ে বেলেগ পুৰুষক নিজৰ বুলি ভাবে সেইজনী নাৰীৰ শ্ৰমকে তেওঁ নাযাওঁ বুলি কৈছে মলমূত্ৰ মুখত ধুই পেলাই দুৱাৰৰ দ্বাৰা সত্য কৰি কহো প্ৰভু নাযাওঁ তাৰ ঘৰত পিংগল নয়ন যাৰ কুৎসিত বদন ধূলি মাটি কহে যিটো গাঁৱে কঠোৰ ভাষণ নক্ষত্ৰ নামিক গা বেচা কৰ বহু লক্ষণী তাৰ্য প্ৰভু তাৰ্ক তাৰ্য প্ৰভু সুদা চক্ৰপাণী সৰমীয়া ভৰি যাৰ মেটেলা কঁকাল পাৱ বাও বহি থাকে ধূলা মাটি চয় খোজত চৰণ যাৰ চতচতী ফুটে তাহাৰ চৰিত্ৰে স্বামীৰ আয়ুসটোতে বিকৃত আকাৰ উঠঙা কপাল অসত্য ভাষিনী দুষ্ট মতি চিৰকাল ভৰিত পানী দিলে শীঘ্ৰে শুকাই যায় অৱশ্যে বিধৱা হয় দৈৱ বাধা নাই উচ্চ কণ্ঠে কথা কয় গৰ্বিত বচন এই হব নাৰীক তেজী উন্নাৰায়ণ পিংগল বৰণ চুলি ঢেমেচা কঁকাল বিকৃত নয়ন যাৰ সংগয়ে আচিৰকাল বাঁহী চোতাল মা চোতালত মাজন দিয়া নকৰে বাঁহী বস্ত্ৰ স্নান নকৰি ভোজন কৰয় অমাৰ্জিত পাত্ৰে যিটো ভোজন নকৰয় মুখ দুয় দন্ত জীৱা খৰিকা নলয় গুৰুজনৰ প্ৰতি যাৰ শ্ৰদ্ধা ভক্তি নাই তাহা সোতা জীয় মই নাযাওঁ তাৰ ঠাই অন্ধকাৰে শুৱে যিটো তীৰ্ণ চিঙে নহে চিৰকাল তাহাৰ মাত্ৰ জাৰ দুজায়ে দুখে বৃদ্ধ আহু আহুৰিক নকৰে পালন কদৰ্থৰ বোলে নানা কুবাক্য বচন মাৰ্জন নকৰে ঘৰে শুৱে উলংগয়ে এহেন নাৰী দিহে নাযাওঁ কোনো মতে অতিলোমা অলমিকা জীৱা নাৰী হয় সেই নাৰী নহু ভাল কহিলো নিশ্চয় কৰ্ণৰ বাহিৰৰ যাৰ দুটা দুতৰন্ধ সেই নাৰী ভাল ন নহে ভাল অতিশয় মন্দ সন্ধ্যাকাল প্ৰদীপনে দেখে যাৰ ঘৰে সত্য কৰি কহো কৰবো নাযাওঁ তাৰ ঘৰে লক্ষ্মী বোলে চিন্তাযুক্তে যি পুৰুষ থাকয় অমলিন বস্ত্ৰ পিন্ধে প্ৰভাতে কোৱয় কৃষ্ণ এবাৰ কুচৰিতা নাৰীৰ কথা কৈছে এবাৰ কুচৰিতা পুৰুষৰ কথা কব তাৰমানে মলিন বস্ত্ৰ যি লেতেৰা বস্ত্ৰ পিন্ধে আৰু অতি সোনকালে গধূলিতে শুৱে অকুমাৰী নাৰীৰ ৰমে পিন্ধে বাহী ফুল আৰু পিন্ধে বাহী ফুল লয় আৰু অকুমাৰী নাৰী মানে এই অকুমাৰী নাৰী ফালে যি মানে মন দিয়ে অহংকাৰী অনাচাৰী চন্দল তোলা এই মানে যি অহংকাৰী কৰিব থাকে আৰু চন্দলৰ তোল বিচিখন কৰি থাকে অনাৰ্থন কৰি থকা উচিত্ৰৰ মাজে যিটো কৰয় ভোজন স্নান কৰি তেলক হহে ই হব বৰ্জন আপোনাৰো অংগ যিটো আপুনি বজায় যোৱা খেলি সচিত ধন যিটো কৰে ব্যয় উত্তৰ পশ্চিম মুখীয়ে হোৱে যিটো জন দক্ষিণ পশ্চিম মুখে দন্ত মাজন নিজৰ হাতে পুষ্প পিন্ধি শিৰত পিন্ধয় আপুনি চন্দ্ৰ বহি তিলক কৰয় মাটিত বহি খায় বাহী মুখে থাকে গুৰুজনৰ প্ৰতি নিন্দা কৰি থাকে অতিথি নামানয় নিতয় ব্যৱহাৰ আনৰ অনিষ্ট কৰে ধন লোভ আৰু এই হব পুৰুষক তাজ্যু সোণাৰায়ণ বুজি পালি এই অহংকাৰ বুলি যোনে কথা কয় উচিত কথা উচিতৰ মাজে যিটো কৰয় ভোজন স্নান কৰি তেলক হয় যোৱা খেলি ধনবিলাক নষ্ট কৰে পশ্চিম দিশত আৰু উত্তৰ দিশত যি মূৰটো কৰি শুৱে দক্ষিণ আৰু পশ্চিম দিশে দি ব্ৰাছ কৰে আৰু নিজে হাতেদি পিন্ধি এনেকৈ ফুল লয় আৰু চন্দন নিজে গঢ়ি নিজে পোক লয় আৰু মাটিত বহি ভাত খায় আৰু গুৰুজনক সদায় বেয়া ব্যৱহাৰ কৰি থাকে অতিথি নামানে কোনোবা আহিলে বেয়া ব্যৱহাৰ কৰে নিৰ্দয় ব্যৱহাৰক আনৰ অনিষ্ট কৰে আনৰ ভাল পোৱা দেখিব নোৱাৰে ধন লোপ কৰে সেই হবৰ পুৰুষক তাজিও নাৰায়ণ বুজি পাইছা সেই হব পুৰুষৰ প্ৰতিও মই মই ভাল হেৰি নকৰোঁ মই লক্ষী লক্ষী মানে সেইবিলাক পুৰুষৰ ওচৰত নাযায় নিশ্চয় কহিলো কৰিব ই হব বচন কমলাৰ কথা শুনি কহে নাৰায়ণ কহে পিয়া আৰু নিষিদ্ধ ভোজন এইবাৰ কৈছে কি ভোজনৰ খাব নাপায় পিছে কচোন মোক লক্ষী দেৱীক নাৰায়ণে আখুদছি যিবা যি দিনে যিবা বস্তু খাব নালাগে বিৰবৰীয়া সেই কথা কোৱে মোৰ আগে নাৰায়ণৰ কথা শুনি কহে লক্ষ্মী আয়ে সকলে কহিবা কোৱাটো মাত কৰে প্ৰতিপদে কুষ্মাণ্ড গোমাংস তুল হয় দ্বিতীয়াতে বহতি কালে নলা গয় তৃতীয়াতে বতল হয় চক্ষু ভুল চতুৰ্থতে মূলা খালে ধন নিৰ্মূল পঞ্চমীতে বেল বলে কলংক আনয় ষষ্ঠতীত নিম্ব খালে নানা ৰোগ পায় নৱমীত কল খালে নানা দুখ হয় দশমীত কল মৌ খালে ব্যাধিক পাৱয় একাদশী তিথিত তুলসী খোৱা বাধা দ্বাদশী তিথিত তুলসী গৰ পুৰৈ হাপ ৰোগ জানা ভয় জানা তৰুদশী তিথিত বেঙেনা খাব নালাগে চতুৰ্দশীত মাটিমাহে কষ ৰোগ হয় পূৰ্ণিমা অমাৱস্যা সংক্ৰান্তিত তৈল মৎস্য মাংস বাধা শাস্ত্ৰ বিহিত আৰু এক কথা প্ৰভু কব তোমাৰ আগে যিবা দিনে সৌৰ কৰ্ম কৰিব লাগে মঙলবাৰৰ আগে পিছে সৌৰ কৰ্ম হয় অন্যবাৰে সৌৰ কৰ্ম উচিত নহয়
ربيبارو ধনো হানি মঙ্গলে আয়ুখ্যয় বৃহস্পতিতে মানো হানি গ্রহ গ্রহয় হনিতে ধনো মানো পুত্র সকল বিনাহ সৌর কর্মর করে কহিলু প্রকাশ কুঞ্জা বাচ্চা দেবর কি তারদ তপু ধন কহিলু সকল কথা তোমাত বিদ্যমান মূর পূজা ব্রত করিয়া পৃথিবীত করিয়া বর্ণন মৈত্যবাসী যেন পায় কুহকরায় বিধান লক্ষ্মী মায়ে প্রণামী নাম নারদ দেবর কি পূজা বসারিতে মৈত্যর চলিলা হরিহি মূর্য গয়া দেখেলে এক বৃদ্ধা যে ব্রাহ্মণী এই কান্ধ ভিক্ষা জুলি লয়া বিষাদ বননি এই ওপৰত নারদ দেব ঋষি পূজা প্রসারিতে মধ্যে চলিলা হরিহি তাৰমানে মই কি করিলে মূর্যবাসী যে সুখ পাব তেওঁলোকৰ দুখ দুৰ্গতি নোহোৱা হব সেইটো কথা মই যাই পৃথিৱীত কওঁ বুলি আহিল আহি দেখা পালে যে দেখি আনাৰ জিজ্ঞাসা ব্ৰাহ্মণী এটা ব্ৰাহ্মণী মানে হল বামুণ বামুণী ব্ৰাহ্মণৰ কন্যাই কাষে ভিক্ষা জুলি লৈ বিখ্যাত বদলি তাৰমানে কান্ধত ভিক্ষা জুলি লৈ কিনে মনটো বিষাদ মনেৰে মানে দুখ মনেৰে যাই আছে তেতিয়া কি কাৰণে কত যোৱা বুলি ব্ৰাহ্মণে সুধিলে ব্ৰাহ্মণীজনীক নারদে সুধিলে তেতিয়া ব্রাহ্মণীজনীয়ে কলে যে কুলীন বংশত জন্ম আছিল মোৰ জাতত ব্রাহ্মণ আছিলো মোৰ স্বামী মহাভাগ্যবান মই যেতিয়া মোৰ স্বামীটো আছিল মোৰ হেৰি মানে হেৰিয়াক আছিল তেতিয়া এটা মহাভাগ্যবান আছিল বুলি যে গৰু গাই ধনে ধন্য বহুত বস্তু আছিলে তিনিজন পুত্ৰ আছিল তিনিওকে বিহাই গৰু আনি দিলে তিনিওকে তিনিটা বোৱাৰী আনি দিলে ভাগ্যবান স্বামী মোৰ গৈলা স্বৰ্গীয় হ'ল গিৰিয়াক ঢুকালে তেতিয়া আজিয়ে মই ভুগিছো দুৰ্গতি মই অশেষ বিলাই কিন্তু তেওঁ ভাগ্যবান আছিল তেওঁ স্বৰ্গীয় হৈ গ'ল কিন্তু আজি দুৰ্গতি মই ভুগি আছো তিনিও বোৱাৰী সদায় বন্ধ কৰে তিনিটা বোৱাৰী তাৰমানে সদায় কাজিয়া লাগে নামানে হাঁহো বুলি নামানে দূৰৰ গৈলা ধন ধান্য অন্ন নাহি মিলে তাৰমানে সেইকাৰণে কাজিয়া পিছল কৰি থাকে কাৰণে ধন ধান নোহোৱা হ'ল অন্ন খাবলৈ একো নোপোৱা হ'ল নাপালো এহেনা দুৰ্গত কোন নকালে সদা মোচা নীতি ধৰ্ম এৰিলে সকলে সিহঁতে ধৰ্ম নীতি একো নামানা কৰিলে তেতিয়া দেৱতা ব্ৰাহ্মণৰ গুৰু কাকো নামানা হ'ল সন্ধিয়া গৃহত চাকি নজ্বলে বোৱাৰী কথা মতে পুত্ৰ হ'ব চলে দেৱতা ঈশ্বৰৰ কোনো কাৰণে নামানে অনাচাৰে লক্ষ্মী বস্ত্ৰ কৰিলা হয় তাৰমানে লক্ষ্মীয়ে সিহঁতক পূৰা মানে বস্ত্ৰ কৰি মানে আশা এৰিলে অনাহাৰে প্ৰাণ ভিক্ষা অনাহাৰে পুৰু প্ৰাণ প্ৰাণ যায় ফুৰু ভিক্ষা মাগি তাৰমানে ভিক্ষা কৰি মানে ফুৰে তেতিয়া নাৰদে ক'লে আই ভিক্ষা বৃত্তি এৰা তাৰমানে কৈছে ভিক্ষা কৰিব এৰা দূৰ যাব দুখ হ'ব লক্ষ্মী ব্ৰত কৰা তেতিয়া আপোনাৰ দুখ সুখ চব দুখবিলাক সুখবিলাক নোহোৱা হ'ব আপুনি লক্ষ্মী ব্ৰত কৰে গৃহ গৈ বোৱাৰী সৈতে লক্ষ্মী ব্ৰত কৰি সৌভাগ্য মিলিব আয় মূৰ বাক্য ধৰি তেতিয়া নাৰদে ক'লে যে বোৱাৰীকেইটাৰ লগত লগৈ আপুনি লক্ষ্মী ব্ৰত কৰা তেতিয়া আপোনাৰ সৌভাগ্য হ'ব বুলি ক'লে মাৰ্জন কৰিয়া ঘৰক উমৈ উলিয়া ঘৰ দুৱাৰ মুচি ভক্তি মনে জলযুক্ত এক ঘট স্থাপি যদি মূৰ্তি নাথাকে তেতিয়া এটা ঘট দি পিনে কাপোৰ মেলাই জলযুক্ত কৰি পানী ঢালি দিব তাতে পানী ভৰাই দিব দিছে ঘটৰ ওপৰে আমৰ কৰ্মব এক গোট আমৰ যে হেৰি দিয়ে যে নাৰায়ণ পূজাত দিয়ে সেনেকৈ দিব দিছে কষ্ট আচ্ছাদিত দিবা সেন্দুৰৰ পুত তাৰমানে ধুনীয়াকৈ বগা কাপোৰ এখন মেৰাই মেৰিয়াই দিব সেন্দুৰৰ পুত দিব দিছে তলে পঞ্চ শস্য গোটে এক গুটি ফল এক গুটিয়া ফল দিব দিছে ধূপ দিব ধূনা আদি নৈবদ্য সকলক সত্য সান্নিধ্যানে দিবা লক্ষ্মীৰ আসন লক্ষ্মী আসনখন পাতি এনেকে ধন ধূপ দীপ ধূনা চব দিব দিছে বস্ত্ৰসমূহ ভিজা কৰি দিয়া গুৱ পাণ ধুনীয়াকে কাপোৰ আনি দিয়াৰ পিছত পাণ আৰু আমি যেন তামোল পাণ দিছো গুৱা পাণ মানে হল তামোল পাণ পুষ্প দ্ৰব্য উপাচাৰে পুজিলা লক্ষ্মীৰে তাৰমানে ফুল পুষ্প হল মানে হল ফুল তেতিয়া কৈছে পুষ্পৰে পুজিলা যেতিয়া ফুলেৰে লক্ষ্মীক পুজিবা তেতিয়া দুৰ্ভাগ্য গুচিয়া হব গৰ্ব সৌভাগ্য হৈছিলে ভক্তিভাৱে লক্ষ্মী আই কাৰা দিলে সম্পদ মিলিবা দুখেন মোক কোনো কালে নাৰদৰ বাক্য শুনি বৃদ্ধা গৃহ পচলিলা বোৱাৰীৰ আগে গৈয়া সকলো কহিলা শাহু বোৱাৰীয়ে কৰিলা পূজা আৰু হন পূজাৰ অন্তৰে কমলা কৰিলা বন্ধন তেতিয়া যদি শাহু নাৰদে সেনেকৈ ক'লে বোৱাৰীৰ লগত যাই কিনে সিহঁতে পূজা কৰিবলৈ হেৰি কৰিলে মানে আৰম্ভ কৰিলে সবে মিলি বিধিমতে লক্ষ্মী ব্ৰত কৰি বাঢ়িলা সৌভাগ্য গৈল দুৰ্গতিয়া ধৰি যেতিয়া চবে ব্ৰত কৰিলে দিনটো লগনে থাকি ধুনীয়াকৈ গধূলি বগা পৰিষ্কাৰ কাপোৰ পিন্ধি ধুনীয়াকৈ লক্ষ্মী ব্ৰত কৰি পূজা কৰিলে তেতিয়া সিহঁতৰ সৌভাগ্য আহিল দুৰ্গতি আঁতৰি গ'ল দুখ আঁতৰি গ'ল অতুল্য অচৰ্য হেৰিয়া দেখি তাহা তা সম্বাৰৰ ভাগ্যপতি দেখি হবে ভক্তি মনে লাগিল আকৌ লক্ষ্মী দেৱীৰ সেইটোকে লক্ষ্মী হেৰি হব কৈ লব আদ্যবন্ত লক্ষ্মীৰ মহিমা কহি কোনে পাৱে অন্ত তেতিয়া ওচৰৰ মানুহবিলাকে দেখিলে যে সিহঁত দেখোন ইমান দুখীয়া আছিলে ইমান দেখোন লাহে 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 নকৰিলে ধুনীয়া হব ধৰিলে তেতিয়া ভাগ্য উদয় হোৱা দেখা পাই সিহঁতে মানে ওচৰৰ মানুহবিলাকে সুধিলে সদতে ওচৰৰ মানুহবিলাকক ক'লে লক্ষ্মী দেৱীয়ে এনেকৈ ব্ৰত কৰিব কৰিলে এনেকুৱা হয় লক্ষ্মী ব্ৰত ফল দেখি সবে মুগ্ধ কৰিলা চবে তাৰমানে মোক গ'ল তাৰমানে লক্ষ্মী ব্ৰত কৰিলে এনেকুৱা এনেকুৱা পায়
এইমতে মধ্যে পূজাৰ প্ৰচাৰ হৈ লাহে কেনেকে এই ব্ৰাহ্মণী জনীৰ পৰা ইটো দেখি সিটো পূজা কৰিলে সিটো দেখি সিটো পূজা কৰিলে সেনেকে লক্ষ্মী পূজা ঘৰে ঘৰে কৰিব ধৰিলে এইমতে মধ্যৰ পূজাৰ প্ৰচাৰ হৈ লাহে বৃহস্পতিৰ বাৰে যিবে লক্ষ্মী ব্ৰত কৰে ধন ধন্য গোম গোমহিষে পৰিয়াল বাঢ়ে কমলাৰ পূজা কৰি পাচালি কৰিলে বহু কদৰিত নুশুকন কালে কৈছে কমলা মানে লক্ষ্মী দেৱীৰ আৰু এটা নাম কমলা তেওঁৰ পূজা কৰি পাচালি এখন যদি পঢ়ে দুখ দৰিদ্ৰতা নোহোৱা হয় বুলি কৈছে যাৰ ঘৰে থাকে এই পাচালিৰত লক্ষ্মী মায়ে কৃপা কৰে তাকো অনুসৰণ লক্ষ্মী নাৰায়ণ কৰিলে শ্ৰৱণ ধনে ৰত্ন সম্পদ বঢ়ায় দিনে দিনে নিতে নিতে এই শাস্ত্ৰ কৰিলে পথন তা সম্ভাৰে সম্পদ বঢ়ায় অনুসৰণ লক্ষ্মী ব্ৰত কৰি পাচালি পঢ়িলে তুষ্ট হৈ লক্ষ্মী মাৰ তাৰ বুক কমিলে এই পাপাই যে মোক কৈছে লগন দিয়া কথা এই লক্ষ্মী ব্ৰত কৰিলে লদিনটো লগন দিলেহে লক্ষ্মী লগন দি ধুনীয়াকে ভোগা কাপোৰ পিন্ধি এনেকে পূজা দিলে বা এনেকে পাচালি পঢ়িলে লক্ষ্মী মা সন্তুষ্ট হয় বুলি কৈছে কৰা সেৱা লক্ষ্মী মা আলো জালো এৰি লক্ষ্মী নাৰায়ণ পিতা বোলা হৰি হৰি নমো নমো লক্ষ্মী দেৱী জগত মংগলা সৰ্বৰূপ অপৰাধ সেমিবা অচলা নাজানো মিনতি স্তুতি ভক্তি পূজা পাঠ কাৰ্য বাক্যে দুৰ্বস্নানে যত দুখ পাব খেমিবা সকলো জেগে খাচিছো কাতৰে নিজ গুণে তুষ্ট হোৱা থাকিব অন্তৰে ৰোগ ভোগ দুখ হোৱা গুচোৱা দুৰ্গতি বিঘিনি খণ্ডন কৰি দিয়া শুভ্ৰমতি তি জগতৰ মাতা দেৱী আদ্য শক্তি তুমি অসাধ্য তোমাৰ গুজ কিনো আমি জানো আমি কৰো সেৱা কাতৰে তোমাৰ চৰণে দণ্ডগত কৰো মাতৃ নাম কীৰ্তনে শ্ৰী শ্ৰী লক্ষ্মী দেৱীৰ পাচালিখন সমাপ্ত হৈ গৈছে এতিয়া আমি বাবা সেইটো বন্ধ কৰি আগত নাম মই লক্ষ্মী দেৱীৰ স্তুতি নাম দিয়া গাই দিম সেয়া হ'ল শ্ৰী শ্ৰী লক্ষ্মী দেৱীৰ স্তুতি নাম মা হে লক্ষ্মী নাৰায়ণী মা হে বিষ্ণুৰ ঘৰণী কি মা হে কমলা কমলা লয়া মা হে বিষ্ণু প্ৰিয়া ৰমা মা হে প্ৰকৃতি পৰমা মা হে চঞ্চলা অচলা কি মা হে ক্ষীৰোদতনয়া মা হে মহাবিষ্ণু জায়া কি মা হে লক্ষ্মী পদ্মা পদ্মালয়া মা হে স্বৰ্গে দেৱী লক্ষ্মী মা হে ৰাজে ৰাজ লক্ষ্মী কি মা হে গৃহে গৃহ লক্ষ্মী ৰূপা মা হে মহালক্ষ্মী তুমি মা হে বৈকুণ্ঠ বাসিনী কি মা হে বিষ্ণুৰ প্ৰাণৰ প্ৰিয়া মা হে সৰ্বাণী মংগলা মা হে সুন্দৰী সুশীলা কি মা হে গৌৰৱৰ্ণা কৃষ্ণ প্ৰিয়া মা হে কমলা আসনা মা হে কমলা ভূষণা কি মা হে কমলা কমলা লনা মা হে সুখ শান্তি প্ৰদা মা হে জয়দা বৰদা কি মা হে ভোগদা মুখ্যদায়িকা মা হে তিলোক বন্দিতা মা হে সৰ্বদা পূজিতা মা হে অভয়া বৰদায়িকা মা হে ধন ধান্য প্ৰদা মা হে বিভূতি কান্তিদা কি মা হে পদ্মাসনা কমলিনী মা হে নমো দেৱী লক্ষ্মী মা হে নমো মহালক্ষ্মী মা হে নাম পাশাংখ ধাৰিণী কি মা হে মহামায়া নাম মা হে নমামি অভয়া মা হে নমো নমো নাৰায়ণী মা হে নমো জগতপ্ৰিয়া মা হে নমামি বিজয়া মা হে নমো নমো সনাতনী মা হে খাতিছো কাতৰে মা হে মাতি
সুহাদরে কি মাহে শরণে হপি লুকায়া মাহে করিছু কাকুতি মাহে দিয়া ভমতি কি মাহে দিয়া তোজু পদ ছায়া মাহে আমি মহামূর্হমতি মাহে নাজানো ভকতি মাহে নাজানো স্তুতি মিনতি মাহে কাতর বসনে মাহে নমু শ্রী চরণে মাহে রাখা রাখা দেবী লক্ষ্মী নমস্য সর্বদেবনাং বরদাসি হরিপ্রেজা গতিশ্র পদাপদনাং হামে ভূয়াতস্যনাথ বন্দে বিষ্ণুপ্রিয়া দেবী দারিদ্র দুঃখনাশিনীং ক্ষীরোদপুত্রীং কেশবকান্তাং বিষ্ণুবক্ষ বিলাসিনীং লক্ষিতং ধ্যানরূপাস্য পাণিনাং প্রাণদায়িনী দারিদ্র দুঃখসংহতি লক্ষ্মী দেবী নমস্তুতে। আজি পূজা ভাগ প্রায় সমাপ্ত হয়েছে। এতিয়া আশা করো আপনাদের মূল ভিডিওটি চাই ভাল পালে, বা যদি কিনা ভুলকুটি হয়েছে মোক ক্ষমা করে দিব। আগলে মূল ভিডিওবর চাই যাব বলে আশা করি। মূল ভিডিওবর লাইক সাবস্ক্রাইব করে দিব। পুনের আন একটি ভিডিওর সঙ্গে আকো লগ পার আশার আজিলে এড়িয়েছো।